हाय फ्रेंड्स, वेलकम टू ज्ञानपीठ। आम पढ़ी पृथ्वी भूगोल चैप्टर तो यार आगर भिडिओ कैसी एशिया महादेशर विषय और एशिया महादेशर आम प्रत्येक डिटेल्स पासी पढ़ी तक तुम चारिमा कि तुम्हार माटिकाल कि देन भूअबय समूह विषय पढ़ी पर्वतमला तार पास द्वीप तार पास तुम्हार मालभूमि मरुभूमि विषय पढ़ी ठीक सेम आम बाकी महादेश पढ़ीम और आज आम महादेश यूरोप महादेश। सो लेट्स गेट स्टार्टेड। सो यूरोप महादेशों आम एशियार दरे बाकी करम। सो तुम लोग मैं कह जा बुक जीतने आज कौन पढ़ लगे कह जा तुम लोग अंडारलैन कर चीन दी लबा ओके अंडारलैन कर ला नाबा टुकी लो पारा लिखी लगभग पारा ओके। सो फर्स्ट पॉइंट तो माटिकाल। सो यूरोप महादेशर माटिकाल कि तुम एन चार्ट पासी न सही चार्ट खन कि आज दस दशमिक न निजुत वर्ग किलोमीटर और ये पृथ्वी कि पृथ्वी मानने माटिकाल स्थल भाग कि शतांश सत दशमिक तीन शतांश तुम भारतवर्ष माटिकाल कि भारतवर्ष माटिकाल ये प्राय गुण मानने भारतवर्ष माटिकाल जी तार जो तीन गुण करा यूरोप महादेशर माटिकाल सीमान हम देन पृथ्वी स्थल भाग इ 7.3 महादेश कौन गोलार्धत अवस्थित मानने कौन गोलार्धत अवस्थित यस उत्तर गोलार्धत अवस्थित उत्तर गोलार्धत कई महादेश अवस्थित आसे तीन और दक्षिण चार। सो एशिया आम पासी उत्तर गोलार्धत और यूरोपो उत्तर गोलार्धत अवस्थित एन महादेश देन आर चारिमा। सो चारिमा तुम लोग उत्तरे उत्तर महासागर दक्षिणे आटलांटिक महासागर सॉरी उत्तरे उत्तर महासागर दक्षिणे भूमध्य सागर कम्पियन सागर और कृष्ण सागर पूबे एशिया महादेश और पश्चिमे आटलांटिक महासागर आगुरी आसे ओके। सो अर्थात यूरोप महादेशक तीन फल सागर महासागरे कि बेरी आसे आगुरी आसे। सो यारे चार सीमा तो तुम लोग देखा गोटेक सागर महासागरे है। तार पास आम जनसंख्या। सो यूरोप महादेशर तुम जनसंख्या कि सो हेटे तुम चौसत्तर कोटी अर्थात पृथ्वी मोट जनसंख्यार प्राय दस दशमिक चार शतांश और यूरोप महादेश कई देश आज यूरोप महादेश मुठते चौचल्लिश खन देश आसे देन तुम भू अवयव जेनेक पासी एशिया महादेश भारत महासागर और प्रशांत महासागर थका प्रत्येक द्वीपे मानने एशिया महादेशों अंतर्गत तैनक तुम यूरोप महादेश आटलांटिक महासागर अवस्थित द्वीपबूर अंतर्गत आटलांटिक महासागर केनेकुआ द्वीप आने द्वीप आज ब्रिटिश द्वीपपुंज आयरलैंड आइसलैंड देन शेटलैंड एक्सेट्रा देन तुम भूमध्य सागर थका किसान द्वीप जेने स्क्विड सिसिली माल्टा सर्डिनिया कर्सिका और बेलिया द्वीपपुंज आदि तुम यूरोप महादेश अंतर्गत देन उत्तर महासागर थका गटलैंड एलांड नोभाया ज्यमला सेडलबर्ग एंड ग्रीनलैंड यूरोप महासागर अंतर्गत। तार पास तुम मालभूमि। सो यूरोप महादेश तुम मालभूमि आसे किन्तु मालभूमि कथा किताबत दिया ना मैंने एक नाम उल्लेख करा ना। सो मालभूमि कथा तुम लोग चाह नाले इतने जस्ट मालभूमि बा तुम्हार नद नदी सगर महासागर आपरी आज यूरोप महादेश लिखिले हल कि मालभूमि पॉइंट तो यूरोप महादेश लिख नाले कारण इतने तुम उल्लेख ना देन तुम आज नद नदी। नद नदी समूह भर स्पेन एलप्रो फ्रांस रोन और चेन जार्मानी राइन एंड एलबे कितब चुना आसे गोटे दफा तो हेने कईन नद नदी तुम लोग मन रखा इे ओके। सो इतने कह थकलगा ना जीत आज बुक धुनिया कौनक नद नदी बट तुम लोग मैं ये कब विचार पॉइंट वाइज मन रखा नद नदी पॉइंट मन रखा देन आज ह्रद ह्रद समूह भर ओनेगा लेडोगा सुडोस्कोए वेनार्न आदि उल्लेख्य देन तुम आज मरुभूमि। मरुभूमिर कथाओ इतना एक उल्लेख ना। सो मरुभूमि लिख नागे
দেন তোমাৰ সমভূমি, সমভূমিৰ কথাও লিখিব নালাগে ইয়াতে, কাৰণ সমভূমিৰ ইয়াতে উল্লেখ নাই। দেন তোমাৰ আছে পৰ্বতমালা, পৰ্বতমালা তুমি এইখন শ্লাইডত এড কৰিব পাহৰিলোঁ, ছেভেন্থতে এড কৰি ল'বা পৰ্বতমালা বুলি। চ' আচলতে আমি ইউৰোপ মহাদেশৰ যি প্ৰাকৃতিক বা ভূপ্ৰাকৃতিক গঠন তাক দুটা ভাগত ভগাব পাৰোঁ। উত্তৰ অংশটো মানে এটা উত্তৰ অংশ আৰু এটা দক্ষিণ অংশ। চ' উত্তৰ অংশটো হৈছে পশ্চিমৰ ফ্ৰান্স উপকূলৰ পৰা পূবত ইউৰাল পৰ্বত শ্ৰেণী পৰ্যন্ত প্ৰায় সমতল ভূমি, আৰু দক্ষিণ অংশটো হৈছে স্পেইনৰ পৰা কৃষ্ণসাগৰলৈকে পৰ্বত পাহাৰ মালভূমিৰে যথেষ্ট উখোৰা মুখোৰা। মানে উত্তৰ অংশটোত পৰ্বত আছে, কোনখন পৰ্বত আছে, ইউৰাল পৰ্বত, ইউৰাল পৰ্বতৰ নাম জানাই এছিয়াটো পাইছিলা, কাৰণ এছিয়া আৰু ইউৰোপক ভাগ কৰা পৰ্বতমালাখনেই হৈছে ইউৰাল পৰ্বতমালা। চ' দুখন মহাদেশতে ইউৰাল পৰ্বতমালাৰ কথা আহিব। দেন মানে এইটো বস্তু মনত ৰাখিবা যে উত্তৰ অংশটোত পৰ্বতমালা আছে ইউৰোপ মহাদেশৰ, আৰু দক্ষিণত আছে তোমাৰ মালভূমি বা তোমাৰ পৰ্বত পাহাৰ। মানে উত্তৰ অংশটো বেছিকে তোমাৰ ইউৰাল পৰ্বত শ্ৰেণীৰ বিস্তৃত, মানে ইউৰাল পৰ্বত শ্ৰেণী, কিন্তু দক্ষিণটো হৈছে পৰ্বত পাহাৰ, মানে অন্যান্য পৰ্বত পাহাৰসমূহ আছে আৰু বাকী মালভূমি সমভূমি সেইসমূহ আছে। এতিয়া দক্ষিণ ইউৰোপৰ পৰ্বত শ্ৰেণীৰ ভিতৰত আলপছ, পাইৰেনিছ, কাৰ্পেথিয়ান আৰু ককেছাছ বিশেষভাৱে উল্লেখযোগ্য। ককেছাছ পৰ্বত শ্ৰেণীৰ অন্তৰ্গত মাউণ্ট এলব্ৰাছ শৃংগ, যাৰ উচ্চতা হৈছে 5633 মিটাৰ, হ'ল ইউৰোপ মহাদেশৰ উচ্চতম ঠাই। এতিয়া চোৱা, শৃংগ আমাৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ ওখ শৃংগ, কি আমি ইয়াৰ আগৰ ক্লাছত কৰিছিলোঁ, যিটো এছিয়া মহাদেশত আছে মাউণ্ট তোমাৰ এভাৰেষ্ট। আৰু ছেকেণ্ড উচ্চতম শৃংগটো আমি পাইছিলোঁ যিটো আছিলে গডউইন অষ্টিন বা মাউণ্ট কেটু। কিন্তু তোমালোকক যদি সোধে ইউৰোপ মহাদেশৰ উচ্চতম শৃংগটো কি বা ইউৰোপ মহাদেশৰ উচ্চতম ঠাইখনৰ নাম কি, তেতিয়া মাউণ্ট এলব্ৰাছ শৃংগ লিখিব লাগিব আৰু তাৰ উচ্চতাটো সুধিব পাৰে। অ'কে, আৰু সেই মাউণ্ট এলব্ৰাছ শৃংগটো কোনখন পৰ্বতমালাৰ অন্তৰ্গত, ককেছাছ পৰ্বত শ্ৰেণীৰ অন্তৰ্গত। তেনেকে তোমালোকে আগৰ ক্লাছত যেনেকে এছিয়াৰ মনত ৰাখিছিলা তোমাৰ এইটো গডউইন অষ্টিনখন কি আছিলে, কাৰাকুৰাম পৰ্বতমালাৰ অন্তৰ্গত আছিলে, আৰু তোমাৰ যিটো এভাৰেষ্ট, মাউণ্ট এভাৰেষ্ট হিমালয় পৰ্বত শ্ৰেণীৰ অন্তৰ্গত, তেনেকে ইয়াতেও তোমালোকে মাউণ্ট এলব্ৰাছ শৃংগটো কোনখন পৰ্বত শ্ৰেণীৰ অন্তৰ্গত, ককেছাছ পৰ্বত শ্ৰেণীৰ অন্তৰ্গত, সেইটো মনত ৰাখিবা। দেন তোমাৰ আছে মাউণ্ট ব্লেংক বুলি আন এটা শৃংগ, যাৰ উচ্চতা হৈছে 4807 মিটাৰ। প্ৰত্যেকটো শৃংগৰে উচ্চতাটো মনত ৰাখিবা, কাৰণ এছিয়াৰ বাহিৰে বাকীকেইখন মহাদেশৰ তোমালোকৰ চমু দোকান আহে, কিন্তু ডাইৰেক্ট তাৰ পৰা শ্বৰ্ট কুৱেশ্যন বা মডেল কুৱেশ্যন আহিব পাৰে যে মাউণ্ট ব্লেংক শৃংগটো ক'ত আছে বা মাউণ্ট ব্লেংক শৃংগটো তোমাৰ কোন পৰ্বত শ্ৰেণীৰ অন্তৰ্গত, কিমান উচ্চতা। চ' মাউণ্ট ব্লেংক তোমাৰ শৃংগটো হৈছে আলপছ পৰ্বতৰ উচ্চতম শৃংগ, আৰু আলপছ পৰ্বতখন ইউৰোপ মহাদেশৰ অন্তৰ্গত। এতিয়া চোৱা, এইটো কনফিউজ লাগিব পাৰে যে মাউণ্ট এলব্ৰাছ শৃংগটো আৰু আলপছ পৰ্বত শৃংগটো, কাৰণ মাউণ্ট ব্লেংক শৃংগটো, যে মাউণ্ট এলব্ৰাছ শৃংগটো তোমাৰ ইউৰোপ মহাদেশৰ আটাইতকৈ উচ্চতম ঠাই, কিন্তু আলপছ পৰ্বতৰ উচ্চতম ঠাই হৈছে মাউণ্ট ব্লেংক। মানে যদি তোমালোকক সোধে আলপছ পৰ্বতৰ উচ্চতম শৃংগ কোনটো, দেন লিখিবা মাউণ্ট ব্লেংক। যদি সোধে ইউৰোপ মহাদেশৰ উচ্চতম শৃংগ কোনটো, তেতিয়া লিখিবা মাউণ্ট এলব্ৰাছ। আৰু কেতিয়াবা শৃংগ বুলি নিদি ঠাই বুলিও আহিব পাৰে, কাৰণ ইয়াতে কিতাপত লিখাই আছে যে ইউৰোপ মহাদেশৰ উচ্চতম ঠাই হৈছে মাউণ্ট এলব্ৰাছ। অ'কে, আৰু উচ্চতা কেইটা মনত ৰাখিবা। দেন তোমাৰ বাকী একো নাই ইয়াতে জানিবলগীয়া, এইখিনিয়ে আছিলে। ইয়াতে তোমালোকে দ্বীপ পালা, দেন নদ নদী পালা, হ্ৰদ পালা, মালভূমি, মৰুভূমি, সমভূমি, ইয়াতে নাম একো দিয়া নাই, চ' এইকেইটা জানিব নালাগে। দেন চাৰিসীমা, জনসংখ্যা, ভূ অৱয়বৰখিনিতো ক'লোৱে। দেন মাটিকালি পালা আৰু পৰ্বতমালা পালা। চ' পৰ্বতমালা কেইখন ভালদৰে মনত ৰাখিবা, প্ৰত্যেকখন মহাদেশৰে বহুত ইম্পৰ্টেণ্ট হয়, এণ্ড নদীখিনি।